আমি একো পুরনি দিনৰ মানুহ নহয় আমাৰ দিনত বিয়াত দৰাৰ ভনীয়েকে 10 দিন মান আগৰে পৰা ঘৰলৈ অহা লহি চাহ ভাত তামোল পাণ দি ততেই নাপায় বুজিছা মই কাইলৈ পৰা দিম নহয় কিন্তু সফে দিম তামোল নিদো বৰ গেলা গোন্ধাই কইনা হব কোন মুৰে কইনা হব কোন কইনা হব কোন তোমাৰ কইনা হব কোন শিৱসাগৰৰ কইনা মুৰে পূৰ্ণিমাৰে জোন হয়তা পূৰ্ণিমাৰে জোন বুজিছা ইহঁত দুটাৰ হতুৱাই কলপুলি দুটা পুতি ল'ম এটা কথা কিন্তু দেই কালিলৈ ৰাতিপুৱা সোনকালে উঠিব লাগিব পাঁচমান বজাতে উঠিব লাগিব কিন্তু এই মোবাইলটোৱে নহয় ছোৱালীজনীক খাই পেলাব কোনোবাদিনা কৈছো নহয় মই অনাজনী তেনেকুৱা নহলেই হয় আৰু এই দস্তুমৰ চৰকাৰী চাকৰি কৰো বুজিছ ভাগৰটোত আছ নিজৰ ঘৰৰ বিয়া বুলি ভাবিব নোৱাৰ এই অন্য বহুত কাম আছে বুজিছে আংকেল মানুহবোৰে যেনেকুৱা কৰিছে কাৰো আন্তৰিকতা যেন নাই চবেই নিজৰ নিজৰ ঘৰৰ ঘৰৰ এনেই চেলাই থকা নিচিনাহে লাগিছে একদম ঠিক কৈছে দা তোক কোৱা নাই মই আংকেলৰ লগত কথা পাতি আছো বুজিছা মোন এই এনেকুৱা এচাম মানুহ থাকেই ভালটো ভাল নাপায় বুজিছা নাই সকলোৱে বেয়া হোৱাটো বিচাৰে অ ৰবা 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 কথা এটা পাহৰি আছিলো নহয় তোমালৈ বস্তু এটা আনিছো বাবাই দিয়া বস্তু এটা কি বা বস্তু এতিয়া চাব নালাগে ৰবা এটা কাম কৰা তুমি গা ধুই আহা গা ধুই ল'ব লাগিব মানে কি বস্তু ৰবাচোন হে ৰামন তোমাৰ যে বিয়াখন হবলৈ আগবাঢ়িছে বহুতে বেয়া পাইছে তোমাৰ কাষত থকাবোৰেও বেয়া পাইছে কি কি মই কেতিয়া বেয়া পাইছো এই ৰহ মই কথাটোহে কৈ আছো বুজিছা মোন এই মুহূৰ্তত তোমাক অপকাৰ কৰিবৰ কাৰণে বহুত মানুহে চেষ্টা কৰিব পাৰে তোমাৰ বিচনাৰ তলত কোনোবাই টোপোলাও থৈ দিব পাৰে খোৱা বস্তুৰ লগত কিবা বেয়া বস্তুও মিহলাব পাৰে কোনে ৰাখিব মই থাকোঁ মুন্দা বিচনাৰ তলত কোনে ৰাখিব কি চেলা কুকুৰৰ দৰে ভুক ভুকাই থাকো হে বুজিছা মোন তুমি চিন্তাই নকৰিবা এই মুহূৰ্তত তুমি সাৱধানে থকাটো ভাল সেইকাৰণে মই এইটো লৈ আহিছো নহয় মানে সঁচাকৈ এনেকুৱা কৰিব পাৰে নেকি একো ডাঙৰ কথা নহয় এইটো এইটো তুমি ৰাখা এইটো এটা বিধান হয় মানে তাবিজ গা ধুই এইটো পিন্ধি ল'ব লাগিব ধৰা এইটো এটা বান্ধ তেতিয়া কি হ'ব তোমাকতো অপকাৰ কৰিব নোৱাৰিবই বাবাই কোৱা মতে তোমাক অপকাৰ কৰিবলৈ যোৱাটোৱে তেজ বমি কৰি মৰিব কি হ'ল ইমান জোৰে চিঞৰিছ যে তই হে কি হ'ল বুজিছা মোক এনেকুৱা কিছুমান বেয়া কাম বহুতে কৰেই মানে বিয়াৰ আগ মুহূৰ্তত বহুতে কৰে বুলিয়েই তুমি ধৰি লোৱা যোৱা যোৱা তুমি সোনকালে পিন্ধি লোৱা যোৱা নহলে কবটো নোৱাৰি কোনোবাই কিজানি খাপ পিটি ৰৈ আছে নে কি খা দিব হয় হয় কিন্তু এইবোৰ অন্ধবিশ্বাস মই কটনত পঢ়ি থকা ল'ৰাটো মই এইবোৰ বিশ্বাস নকৰোঁ মোৰ তুমি খাওঁতকৈ পিন্ধি লোৱা যোৱা কলেজ নোযোৱা কটনীয়া ঠিক কৈছা ঐ ভাব দেখুৱাই থাকিব নালাগে পাৰ পাৰ হা কি হ'ল নাই পাই আছো অঁ লাইনকে পাৰ চিধা কৰ বুজিছে বৰাদেউ বিয়াখন খৰধৰকৈ পাতি গাঁৱৰ মানুহখিনিক হেৰুৱালো তেওঁলোক অকণমান অফেণ্ডেড হৈছে তেওঁলোকেতো নাজানে কেনেকুৱা এটা বিপৰ্যয়ৰ মাজত বিয়াখন এডভান্সকৈ পাতিব লগা হ'ল বাৰু হেৰি নহয় দেউতাৰ গাটো কেনেকুৱা এতিয়া একে আছে বুলি ক'লে তাকে পৰহিলৈ বিয়াখন শেষ কৰি দেউতাৰ ওচৰ পাবগৈ লাগিব ডাক্তৰক ভালকৈ দেখুৱাব লাগিব মানুহজন অহা হ'লে ভাল লাগিলহেঁতেন মাজে মাজে দুই এটা গোৱাল গালি শুনি থাকিব পাৰিলোহেঁতেন হেৰি দত্তই ফোন কৰিছে দিলীপ ৰঞ্জন নহয় এই দত্ত মানে এই দত্ত এই দত্তই কালি আহিব নোৱাৰিম বুলি ক'ব চাগে ব্যস্ত মানুহ হেল্ল' হয় দত্ত যা যোগাৰ অঁ কৰিছোঁ আৰু খৰধৰ কৰিবলগীয়া হ'লতো সেইকাৰণে নিয়মটোহে কৰি থ'ম হয় কি ক'লে দৰা গাড়ী এই দৰা গাড়ী মানে মানে এই দৰা ধৰা ঋতু তাৰ গাড়ীখনকে ঠিক কৰিছোঁ হয় হয় আৰে কিয় কিয় বেয়া পাম ইয়াতকৈ আৰু ভাল কথা কি হ'ব পাৰে ইমান ব্যস্ততাৰ মাজতো যে আপুনি যাব ওলাইছে সেইটোনো কম কথা নে থেংক ইউ দত্ত
জানো হব কি কলে এই এই দত্ত এই মানে আমার মুনৰ বস টিকেটে বুলে ধরা যোৱা গাড়ীখন টিকেটৰ গাড়ীখনে দিব আৰু নিজে বুলে চলাই যাব হয় নে ইমান ডাঙৰ অফিচাৰ নিজে ধরা গাড়ী চলাই যাব তাকে মানে কেছটো হল কি টিকেটৰ মাক দেউতাক আমাৰ ভাড়াঘৰত থাকোতে মুনে বৰ খুশ্ৰহা কৰিছিল এখানে টিকেটে মুনক একদম নিজৰ ভায়েকৰ নিচিনা ভাবে হ'ব হ'ব এনেকৈয়ে যোগাৰবোৰ হৈ থাকিব বুজিছে জুৰুণৰ গাড়ীখনটো ৰেডি আছে খেগেলা চুমুখন এৰা ঘৰৰ গাড়ী দৰে যে একদম তেল চেল ভৰাই ৰেডি কৰি ৰাখিছোঁ তেতিয়াহ'লে দেৰি নকৰোঁ সোনকালে খাই বৈ শুলেহে ৰাতিপুৱা সোনকালে উঠিব পাৰিম মই ৰাতিপুৱা একেবাৰে 4 বজাতে আহি যাম 4 বজাতে আহিব ৰাতি টোপনি নাহে নহয় মুনৰ বিয়াৰ কথা জোৰোণৰ কথা কইনাৰ মাকৰ কথা বিয়নি আৰে বিয়ৈ ইয়াতে ভাতটো খাই যাব একচুৱেলি বিয়াৰ আগদিনা খানা এটা হ'ব লাগিছিল খেলি মেলিতে ৰৈ গ'ল নহয় হ'ব দিয়ক বনাইছে যদি খাম আৰু যদি নাই বনোৱা বনালেই হ'ল আৰু অকাকটিয়নি জোৰোণৰ বস্তুবোৰ ৰেডি হৈ আছে নহয় ৰাতিপুৱা কিন্তু একো নাপাব দেই নাই নাই চব ভাগে ভাগে ৰেডি কৰি থৈ দিছোঁ কালি মুনে চুই দিলে গাড়ী তুলিব পাৰিম আৰু যোৱা ভাত পানী যোগাৰ কৰাগৈ ছোৱালীজনী যিহে কিবা ৰান্ধিছে ভাতৰ কলনি কি খুৱাই ঠিক নাই ইফালে সখা দামোদৰ ৰৈ আছে থুচিবলৈ আপুনি বহক দে বৰা দে নকলে বহি থাকিব আচল আছে কাকতি বিয়াৰ আগদিনাখন মাছে মঙহে এটা খানা হবহি লাগে বুজিছে পাছত দেখিব পিছদিনা বোলে কোনে খাৰেই নাপালে সব মানে ঠিক কৰি থৈ আহিব লগা হৈছে তই গম পাৱনে আৰু তই এতিয়া ভিতৰত থাকিবি দে যাকে তাকে ভিতৰত সোমাবলৈ নিদিবি বুজিছনে বাহিৰলৈ একেবাৰে নোলাবি মই আকৌ সব ঠিক ঠাক কৰি থৈ আহিব লাগিব নহয় মই আহোঁ দে নকৰিব এতিয়া চাগে গাড়ীখনো বহুত দূৰ পালেগৈ নহয় মই নহলে ঘূৰাই আনিলোহেঁতেন আজি এই ঘৰতে ভূমিপুত্ৰৰ এই অৱস্থা তোমাক মই মোৰ ভাইৰ লগৰ ভাই বুলি ভাবো বুজিছো বুজিছো আপুনি মেইন মানুহটো আজি মই মেইন মানুহ হৈ থকা নাই আজি মই লোক চকুত হা প্ৰতিপন্ন হলো এই ৰাষ্ট্ৰৰ প্ৰতি কুঠাৰাঘাত নহয় মোৰ প্ৰতি গভীৰ ষড়যন্ত্ৰ কোনে ষড়যন্ত্ৰ কৰিব হে বৰদা বৰদাই এই ষড়যন্ত্ৰ কৰিছে এই চিণ্ডিকেটৰ মূল নায়ক বৰদা মই সব গম পাই গেছো নাযাওঁ মই দৰাৰ লগতো নাযাওঁ মই মই অন্তৰত যি আঘাত পাইছো এই আঘাতৰ ঘা কেতিয়াও নগৈ কলিতাদা চাওক এতিয়া এনেকুৱা নকৰিব আকৌ যি হল হল আৰু দিয়ক কামটোহে ভালকে হ'ব লাগে কলিতাদা আপুনি দৰাৰ লগত যাব আপুনি মেইন মানুহটো বাকী মই ৰিস্ক ল'ম আপোনাক এখন ধুনীয়া চমু দি দিম অকলে সেইখনৰ আগত বহি যাব আপোনাৰ যদি কাৰোবাক ভাল লাগে কাৰোবাক মন যায় লগত লৈ যাব হ'ব ঠিক আছে তুমি কৈছ যেতিয়া মই মানি লৈছো কিন্তু
এই সিন্ডিকে তোর মুখ বিচার লাগব তকসু হব লাগবো এর উপর নিরবিচ্ছিন্ন ভাবে তকসু হব লাগবো হব দিয়ক চিন্তা করব না ঠিক আছে মই যাও কিন্তু যাওয়ার আগতে মই তোমাক এটা কথা কই থৈ যাও মোক কিন্তু এত দিবা লাগবো তোমার ঘর গরুই মারিত মূর ঘর গরু মরাত কিবা একটা সাংঘাতিক মিল নাই নে গরু গরুই মরা মারি শঙ্করদেবর সেই বরগীতটির দরে আকার ঐকার নোহা হলে আও একে হয়ে গেল হেতেন কোনো পার্থক্য না থাকিলে হেতেন হে ভগবান এতিয়াও বুকুখনত কিবা এটা ভয় সোমায় আছে সঁচাকে সুধিছো বিয়াখন হব গৈতো ভাড়াঘর আগবঢ়াইছে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চিজৰ আসল সোৱাদ আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাস ইন্ডিগো পেইন্টস ডট প্রুফ এন্ড ওয়াটার প্রুফ হকিন্স Nestle Milo, Grow with Sports, Rupa Frontline, ये आराम का मामला है अब पाइए 25 रुपीस का टूथब्रश मुफ्त 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ डायनाशोप HNS गोल्ड लिया अगरबत्ती यूनिबिक कुकीज इंडिका केश काला सिटी 100 सेल्फ स्टार विंकीज द केक स्पेशलिस्ट टीवीएस जुपिटर साइकिल अगरबत्ती एयरटेल पोस्टपेड प्रॉमिस आरु काला हीट দিন দুপৰতে এনেকে শুই আছে যে প্লিজ ডোন্ট ডিস্টার্ব বহুত টায়ার্ড হৈ আছো টায়ার্ড হৈ আছে জি হৈছে হ শুবলৈ আছে ৰুমত গৈ শুকগে জোন আহি পাব হি এনেকে পৰি থাকিলে বেয়া দেখে নহয় মাহিয়ে কৈ থৈ গৈছিল কিবা কাম থাকিলে এইজনক কবলৈ এইজনৰ পৰানো কিটা কাম আশা কৰিম নাই এনেকে নহয় এইজনক উঠাবলৈ বেলেগ এটা ব্যৱস্থাহে কৰিব লাগিব বৰষুণ বিয়াত ডাঙৰ বৰষুণ আৰে বৰষুণ নাই দেখোন পানী ক'ৰ পৰা পৰিলে মই ঢালিলো ইষ্ক তুহি মেৰা ইষ্ক পে কৰো সজদা হৈ ধেত এনেকে মানুহ হয় নেকি জোন আহি পাবহি মই মাহিক ফোন কৰিছিলো নহয় গুৱাহাটী সোমালে কি জোন আহি পালেহি নেকি অঁ তাৰমানে মই ইয়াত বহুত দেৰি শুই আছিলো বাপৰে বৰ ধুনীয়া সপোন এটা দেখি আছিলো অ তোমাক কিন্তু অহাৰ পৰা মই ভালকৈ লগ পোৱাই নাই ক'ত নো পাব কামৰ পৰা আজৰি পালেহে বাপৰে বহুত কাম কৰিছো দেই তোমাৰ মোৰ কিন্তু সাংঘাতিক মিল এটা আছে কি মিলিছে তুমি বহুত কাম কৰিছা ময়ো বহুত কাম কৰিছো তুমিও জোনত যোৱা নাই ময়ো জোনত যোৱা নাই মই আপোনাৰ নিচিনাকে টোপনি মাৰি থকা নাই নহয় আৰু এখন মোৰ দাদাৰ বিয়া গতিকে আপোনাৰ আৰু মোৰ মাজত একো মিল নাই হয় নেকি বৰ দুখ দিলা কিন্তু তুমি মোক তোমাৰ ঘৰ গৰৈ মাৰিত মোৰ ঘৰ গৰু মৰাত কিবা এটা সাংঘাতিক মিল নাই নে গৰু গৰৈ মৰা মাৰি শংকৰদেৱৰ সেই বৰগীতটিৰ দৰে আকাৰ ঐকাৰ নোহোৱা হলে আও একে হৈ গ'ল হেতেন কোনো পাৰ্থক্য নাথাকিলেহেঁতেন বলা ভিতৰত বহি ধুনীয়াকৈ চাহ একাপ খাই লওঁ বলাচোন বলা গৰজ পৰা নাই নহয় মোৰ মাহীয়ে কৈছে যাতা মানুহৰ ঘৰৰ ভিতৰলৈ অহা যোৱা নকৰাবি ও জোন আহি পালিহি নেকি মোৰ কামকেইটা আছিলে নহয় মানে ফোনটো সন্ধ্যায় কিয় মোক কিয় ইমান ৰেছপণ্ড নকৰে বাৰু হেৰিগা মোৰ নামতেই তাই জোৰোণ পিন্ধিছে মোৰ নামতে গোটেই কাপোৰ অলংকাৰ পিন্ধিছে এতিয়া মোকেই ৰেছপণ্ড নকৰে হে ভগৱান
এতিয়াও বুকুখনত কিবা এটা ভয় সোমায়েই আছে। সঁচাকে সুধিছোঁ, বিয়াখন হ'বগৈতো, মৰি যাম আৰু মই। কিন্তু মাক এবাৰ ফোনটো লগাওঁ। নাই, এতিয়া মায়েও ফোনডাল ৰিচিভ নকৰা হ'ল নহয়। হে তেৰি, কিনো হৈছে কিনো নহৈছে তাত জানিবলৈতো মন গৈছে মোৰ। আৰে কি হৈছে বাৰু? হেই, মইহে জানো ইয়াত মই কেনেকৈ আছোঁ। ধৰফৰণি লাগিছে মোৰ। সন্ধ্যা, মই ফটোখনত দেখাৰ নিচিনা হয়তো, পিছত বোলে ফটোত দেখিলোঁ কিবা, উৰণি দাঙি দেখিছোঁ বেলেগহে কিবা। মই পাগল হৈ যাম আৰু তেতিয়া। হে প্ৰভু! অহ, হৰ্ণ বাজিছে যে, মাহঁত আহিলে নেকি? কি যে মানে সন্ধ্যানো কি কৈছিল মোৰ কথা জানিবৰ মন আছিল। হে ভগৱান, আয়ো কি কঁকালৰ বিষ! আয় আকৌ ৰাতিদৰাৰ লগত যাব আছে, নগ'লে আকৌ বহুতে নোযোৱাই হ'ব নহয়। হে যাবই লাগিব। কাকুতিনী! ঐ কাকুতিনী! ঐ কাকুতিনী, ক'ত আছে? তাকে ভিতৰত অকণমান ৰেষ্ট লৈছে। কি, মই জোৰোণৰ পেৰে আহি কাপোৰ সলাই আহিয়ে পালং, তাই এতিয়াও জিৰাই আছে। তাৰ খবৰ আছে না নাই? দৰাটোক পানী তুলি যে গা ধুৱাব লাগে, তেহে যাব পাৰিব। হেৰি ব্ৰহ্মণী, এওঁ পাহৰিলে যেন পাইছো, যাওক মাতি দিয়ক, নহলে কাম শেষ হ'ল বুলি কৈ থাকিব। কি কি আচৰিত মাইকী! ঐ বিৰাট আচৰিত! চোৱা, কোনেও যে মোক একো এটা নকয় কিয়? হা, মোৰ একচুৱেলি তোমালোকে বিয়াখন পাতিছাতো? নহয় নহয় নহয়, এটা কথা কোৱা, মইতো আজিৰ বিয়াখনৰ মেইন মানুহ। আৰে মোকেই নাপাত্তা কৰি দিছে ভাই! কোনে তোক নাপাত্তা কৰিছে? মায়ে! আৰে মই সুধি আছো ছোৱালীৰ ঘৰত কেনেকুৱা লাগিলে, কেনেকুৱা কি কথা, একো এটা নকয় মানে। মাৰ ৰবলৈ সময় ক'ত আছে? বহুত কাম পৰি আছে, কি ক'ব লগা আছে মোক ক। মানে হেৰি, এই কইনাই কান্দিছিল নেকি? অলপতো চকু পানী উলিয়াব লাগিবই, আগতে বহুত কান্দিলে, এতিয়া দুটুপালমানহে চকু পানী উলিয়ালে। বেছিকৈ কান্দিলে আকৌ মেকআপ নষ্ট হৈ যাব না। আৰু মোৰ কথা কিবা কৈছিল নেকি, মানে কিবা সুধিছিল নেকি? সুধিছিলে, নাকাম্মা নালায়ক ধৰ্তিকা বস্তুৱে এতিয়াও পাগলামি কৰি আছে নেকি বুলি। আরে এইকেইটা কালি তাই কেনে গম পালে? মই চেছ, তুমি কোথায় আহিলা ন? তুমি কোথায় আহিলা? কি যে মানুহ নহয়! আৰু কি কি কৈছিল? কৈছিলে বহুত কথাই কৈছিলে, জোৰোণ পিন্ধাই থাকোঁতে অকল তোৰ কথাই কৈছিলে। মানে যিমানবোৰ কথা ছোৱালীগৰাকীয়ে কৈছিলে, তোক ক'বলৈ হ'লে 3-4 ঘণ্টামান লাগি যাব। ব্যাখ্যা কৰিব লাগিব, সম্প্ৰসাৰণ কৰিব লাগিব, বহুত সময় লাগিব। এটা কাম কৰিম, বুজিছ, বিয়াখন শেষ হৈ লওক, তাৰপিছত ভালদৰে বহি তোক গোটেইখিনি কথা ক'ম, হ'ব? বাৱা, হ'ব দিয়া, হ'ব দিয়া। মানে কি আৰু, জানিবলৈ মন গৈ থাকে, দিয়াচোন। ক'বা কিন্তু! ক'ম ক'ম। হে ভগৱান, ই সঁচাকৈ মূৰ্খ নে মূৰ্খ আমি কৰোঁ বুলি কৰে, হা? ৰেচ কৰোঁ বুলি ল'লোঁ, এতিয়া যি কামোৰ দিছে আৰু অৱস্থা বেয়া হ'ব। ঐ, বস্তুমিখা ৰেডি কৰি থৈছা না নাই? যা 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 যা, জুলি জুলি! ক'ত যে বস্তুমিখা থৈ নহয়, বিচাৰি চিচাৰি নাপায়। আণ্টি, কি লাগিছিল আপোনাক? ব্ৰহ্মণী, কিবা বস্তু বিচাৰি পোৱা নাই নেকি? কোনো চিন্তা নাই, বলক। আপুনি আৰু মই দুয়ো আন্তৰিকতাৰে বিচাৰোগৈ, বলক নবলক। কি যে মানে সন্ধ্যানো কি কৈছিল মোৰ কথা জানিবৰ মন আছিল। দেউতাই আকৌ বিয়াৰ পিছতহে কম বুলি কৈছে। ৰিয়েলি মিছ ইউ সন্ধ্যা, মিছ ইউ। ভাতৰ
সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ ভাড়াঘর আগবঢ়ালে বিস্ক ফার্মৰ টপ গোল বিস্কুটত চীজৰ আসল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্ছ নেচলে মাইলো গ্ৰো উইথ স্পৰ্টছ ৰূপা ফ্ৰণ্ট লাইন ইয়ে আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাশো এইচ এন এছ গোল্ড লিয়া আগরবত্তি ইউনিবিক কুকিজ ইন্ডিকা কেশকালা সিটি 100 সেলফ স্টার্ট উইঙ্কিজ দ্য কেক স্পেশালিস্ট টিভিএস সুপিটার সাইকেল আগরবত্তি এয়ারটেল পোস্টপেড প্রমিস আর কালাহিট